बहुत दूर है भैया, आज तो एक महीना बाय बाय। অনুষ্টুপীয়া বাৰ্থডে যিহেতু গা চা বেয়া মানে বহুত বেছি কাকো তেনেকে মাতিব পৰা নাই। বাৰ্থডে বয় মানে ডাঙৰ হৈ গৈছে, কেকটো সৰু হৈ গৈছে চাওক। हेलो गाइस, गुड मॉर्निंग, फिर से आप सभी को स्वागत करती हूँ हमारे चैनल पे। तो अभी मैं जा रही हूँ पार्सल लेने, डिलीवरी बॉय आ गया गेट पे है। तो चलिए देखते हैं आज कुछ मज़ेदार होने वाला है, क्या पार्सल आया। तो स्पेशल डे आ रहा है इसलिए ले लिया। चलो अभी देखिए ठूक कितना, फिर भी तो जाना ही पड़ेगा। तो चलिए चलते हैं मेरे साथ, वीडियो लास्ट तक देखते रहिए। মানে মিষ্টাৰ লৈকে কিবা এটি অৰ্ডাৰ দিছিলোঁ গিফ্ট দিবলৈকে স্পেচিয়েল ডেৰ বাবে। তো নাজানো কেনেকুৱা কি হয় নে নহয়, কেনেকুৱা কি আহি আছে, গৈ আছোঁ এতিয়া কেতলৈকে লৈ মেলি আপোনালোকক দেখুৱাম, আনবক্সিং কৰিম। তো বলক বলক গৈ থাকোঁ। ইমান গৰম, মানে এতিয়া ছেপ্টেম্বৰ মাহ পৰিলে তথাপিও গৰম অলপো কমাই নাই ইয়াতে। চাওক ফাৰ্ষ্ট প্ৰাইজো এটা আছে, বাপৰে গৰম। খামি চাওক অৱস্থা, আৰু ইয়াত পাৰ্চেল আহি গ'ল। ফাৰ্ষ্ট প্ৰাইজ আছে এটা, মিছৰ পৰা লৈছিলোঁ দুটা। তো আহি গ'লোঁ, এতিয়া ভাগৰি গৈছোঁ, খুলি মেলি দেখুৱাই আছোঁ আপোনালোকক। আৰু গাইজ এয়া চাওক, ফাৰ্ষ্ট ক্ৰাই এপটো বহুদিন আগতে লৈ লৈছিলোঁ আৰু এতিয়া মানে কাপোৰ কিনিবলৈ আৰম্ভ কৰি দিলোঁ। আগতেতো অনলাইন কিবাকিবি লৈ আছিলোঁ, কিন্তু ফাৰ্ষ্ট ক্ৰাইৰ পৰা এয়া প্ৰথম এক্সপেৰিয়েঞ্চ। আৰু এয়া চাওক ফাৰ্ষ্ট ক্ৰাইৰ পৰা কি ল'ম আপোনালোকে চাগে অনুমান কৰিব পাৰিছে নহয় জানো। তো বহুদিন আগৰ পৰা চাই আছিলোঁ, এতিয়া ভাবিলোঁ আৰু সময় যিহেতু বেছিকৈ হাতত নাই, লৈ লওঁ, কিবাকিবি অকণমানটো যোগাৰ কৰিবই লাগিব। আৰু এই ইয়াৰ চাওক আজি প্ৰথমতে ইয়াক অৰ্ডাৰ দি দিলোঁ নেপি। আপোনালোকেতো জানেই নেপি আগতে মাহঁতে হেনো এনেদৰে কাপোৰেৰে বনাই আমাক পিন্ধুৱাইছিলে যেতিয়া মাৰ্কেটত নাছিলে এইবিলাক। এনেদৰে আপুনি নিজেও চিলাই ল'ব পাৰে। এয়া মই কেইটামান নেপি অৰ্ডাৰ দি দিলোঁ, কেনেকুৱা আহে চাবলৈকে। বহুতেই ধুনীয়া হয়, ছফ্ট হয়। তো আগতে এনেকুৱা এক্সপেৰিয়েঞ্চ নাছিলে। তো মনটো কিবাকিবি অকণমান ফিল এটি হৈছে বাৰু, ভালো লাগিছে। আৰু এয়া লগতে মিছত হাজবেণ্ডৰ বাবে মানে অৰ্ডাৰ দিছিলোঁ কিবা এটি ছাৰপ্ৰাইজ গিফ্ট দিম বুলি। এইয়া চাওক চেপল, ধুনীয়া এযোৰ মেড ইন ইণ্ডিয়া। এনেই মানে ভাল লাগিল, চাই থাকোঁতে দেখিলোঁ, কালাৰটো বিৰাটেই পচন্দ হ'ল। ভাবিলোঁ তেওঁৰ বাবে অৰ্ডাৰ দি দিওঁ, যিহেতু স্পেচিয়েল ডে এটা আহি আছে তেওঁৰ বাবে অৰ্ডাৰ দি থৈছিলোঁ। তো এয়া আজি আহি গ'ল। তো এতিয়া 9 নম্বৰ লাগে বুলি কৈছিলে, 9 নম্বৰ দি দিলোঁ, আহি গ'ল 9 নম্বৰ। এতিয়া তেওঁৰ ভৰিত হয়নে চাব লাগিব। আৰু কাইলৈ যিহেতু ৰক্ষাবন্ধন, এয়া ফিৰি চাওক, আমিও এবাৰ ওলাই আহিলোঁ অকণমান বজাৰ কৰোঁ বুলি। ক'ৰবাত ক'ৰবাত 30 তাৰিখেও চেলিব্ৰেট কৰিছে বাৰু, কিন্তু মেইনলি 31 তাৰিখে ইয়াত চেলিব্ৰেট কৰিব। আৰু ৰাস্তাতে এটি ধুনীয়া বস্তু দেখিলোঁ, ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এইফালে চাওক মেহেন্দি লগাই আছে, এনেদৰে ৰাস্তাৰ ছাইডত এনেদৰে মেহেন্দি লগাই আছে। কাইলৈ পূৰা সাজি কাচি ওলাব, ভনীহঁতে ককাইহঁতক ৰাখি পিন্ধাব। তো আমাৰো অকণমান কিবাকিবি বজাৰ কৰিবলগীয়া আছে, সকলোবোৰ আজি শ্বেয়াৰ কৰিবলৈ নোৱাৰিম যিহেতু মোৰ অলপ মোবাইলটো ধৰি প্ৰব্লেমে হৈ যায় ভিডিঅ' বনাবলৈকে, যিহেতু ফিড আছে। আচলতে কিছুমান বস্তু নিজ চকুৰে চাই নল'লে একদম ভালেই নালাগে। তো কাপোৰ ধুবলৈকে এটি পাত্ৰৰ প্ৰয়োজন হৈছিলে, এয়া এখন দোকানত পালোঁ কিন্তু ডাঙৰ হ'ব যেন লাগিছে। তো নেক্সট এখন দোকান আহি গ'লোঁ, এইখনত পূৰা একদম গিফ্টৰ সামগ্ৰীবিলাক পোৱা যায়। এইফালে চাওক এয়া ডাষ্টবিন আছে নতুন নতুন, এইবিলাক বাকচ টাইপ কিবা। তো এয়া দেখুৱালে বহুত কেইটি কালাৰ। তো মোৰ যিহেতু ৰেড কালাৰ ফেভৰেট হয়, তো ৰেড কালাৰৰ এটি লৈ ল'লোঁ।
আসলে এইকেইদিন মানে ভিডিও দিয়াত বহুতেই বেছি প্ৰব্লেম হৈ আছে। তো গা চা ভাল নাথাকে, গৰমো যিহেতু কমা নাই। আপোনালোকে হয়তো গম পাইছে এইখিনি টাইমত ভিডিও বনাবলৈ এডিট কৰিবলৈ কিমানেই বেছি দিগদাৰ হয়। তথাপিও আপোনালোকৰ লগত দৈনন্দিন জীৱনৰ ঘটনাসমূহ কিছু শ্বেয়াৰ কৰিবলৈ যত্ন কৰিছোঁ। এয়া চাওক পেটিকোট, আৰু লৈ ল'লোঁ আমি পেটিকোট, লগতে দোকানীয়ে দেখুৱাইছিলে ব্লাউজ। তো ব্লাউজ তেনেকৈ লোৱা নাই, এয়া লৈ ল'লোঁ ৰাবাৰ চিট, এয়া লৈ ল'লোঁ চাওক ডাইপাৰ, ৰাজক্ৰীম, কিবাকিবি মানে বস্তু ল'ব মনো যায় দিয়কচোন। তো এয়া ষ্টেচনাৰী দোকানত আৰু অকণমান কিবা লৈ ল'লোঁ। এইয়া কাষতে থকা আহি গ'লোঁ মানে মেৰথৰ বিখ্যাত প্ৰেম চুইটছ, এইখনৰ মিঠাই মানে মেৰথৰ বহুতেই ফেমাছ হয়। ব'লক এতিয়া ভিতৰলৈ যাওঁ আৰু কেনেকুৱা মানে কিমান ভিৰ আপোনালোকক দেখুৱাই আছোঁ। ইয়াতেই মানে ইয়াৰ যে বগা ৰসগোল্লাটো ল'বলৈকে আহিছিলোঁ আমি, ৰসগোল্লা লৈ ল'লোঁ। আৰু চাৰিওফালে চাওক না কিমান ভিৰ, এতিয়া ৰাতি প্ৰায় 10 বাজিছে আৰু মানুহৰ ভিৰ চাওক। ইয়াৰ মিঠাইৰ মানে বিৰাটেই টেষ্ট আছে, বিৰাটেই নামো আছে, লগতে এইফালে বেকাৰী বিস্কুট টাইপ কিবাকিবিবিলাক আছে। তো আমিও ইয়াৰ পৰাই মিঠাই লওঁ প্ৰায়ভাগে, মিঠাই লৈ ওলাই আহিলোঁ। এয়া যোৱা ৰাতি বজাৰৰ পৰা আহি আকৌ ভিডিঅ' বনোৱা নহ'ল, গতিকে ভিডিঅ'টো শেষো কৰা নহ'ল। তো এয়া নেক্সট ডে মোৰ বান্ধৱী এজনী বিহাৰৰ হয়, তেওঁলোক যাবলৈ ওলাইছে। তো মাত লগাবলৈ ওলাই আহিছোঁ। ইয়াৰ পৰা একদম পেকিং চেকিং কৰি ৰেডি এয়া বান্ধৱীৰ মা, আৰু আমাৰ এজনী বান্ধৱীয়ে গ'লে সকলোবোৰে মাত লগাবলৈ আহে। এয়া নতুনকৈ হোৱা বেবীটো, যিহেতু মানে মেৰথৰ পৰা পষ্টিং আউট হ'ল আৰু নতুন এখন ঠাইলৈ যাব লাগিব, এই মুহূৰ্তবোৰ সঁচাকৈয়ে বহুত বেছি দুখ লগা হয়। তো আমি একেলগে বহুদিন থাকোঁ, 2-3 বছৰ, তাৰপিছত এৰা এৰি হোৱাৰ মুহূৰ্ত, সকলোৱে সকলোকে মাত লগাবলৈ আহে। আৰু এই মুহূৰ্তবোৰ স্মৰণীয় কৰি ৰাখিবৰ বাবে আচলতে যদিও দুখৰ সময় অকণমান এনেদৰে ৰাখি থৈছোঁ, আগতো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ এনেকুৱা কিছু মুহূৰ্ত। তো আমি এবাৰ লগ পাওঁ জীৱনটোত আৰু কেতিয়াবা লগ পাওঁ নে নাপাওঁ ঠিকনা নাই। বান্ধৱীক বিদায় দি আহি গ'লোঁ, এতিয়া হৈ গ'ল সন্ধিয়া সময়। ভগৱানলৈ চাকি এগছি জ্বলাই লৈছোঁ, লগতে আজি যিহেতু মিষ্টাৰৰ বাৰ্থডে এয়া শৰাই এভাগ আগবঢ়াইছোঁ, লগতে আপোনালোকৰ পৰাও আশীৰ্বাদ বিচাৰিছোঁ তেখেতৰ অনাগত দিনবোৰ যাতে বহুত বেছি ভাল হয়। এয়া লগতে যিহেতু ৰাখী পূৰ্ণিমা, ৰাখীৰ বাবে থাল এখন সজাই লৈছোঁ। এতিয়া মানে আমাৰ কেক কাটিং হ'ব, যিহেতু আমাৰ বাৰ্থডে বয় মানে ডাঙৰ হৈ গৈছে, কেকটো সৰু হৈ গৈছে চাওক। অনুষ্টুপীয়া বাৰ্থডে, যিহেতু গা চা বেয়া মানে বহুত বেছি কাকো তেনেকে মাতিব পৰা নাই, এয়াই আৰু বাৰ্থডে আমাৰ এইবাৰ আজিৰ মানে স্পেচিয়েল। এয়া চাওক, এয়া ফ্ৰুট কাষ্টাৰ্ড, এয়াই আছিল আমাৰ মানে আজিৰ অনুষ্ঠিতীয় বাৰ্থডে। বহুত গৰম, এইফালে মিষ্টাৰৰ টাইম নাই, ৰাতি 9 বজাত আহিছে।
তো আমার বোর বার্থডে বোর খতম হয়েছে, খতম হয়েছে, নতুন বার্থডে আরম্ভ হবো হয় না। তো ইয়াই তথাপিও বার্থডে বলি আপনার লগত লগত এইখানে শেয়ার করিলো আর। গাইজ আজি ভিডিওটো কেনে পালে কমেন্ট বক্সত জানাবলৈ নাপাহৰিব। যদি ভাল পালে প্লিজ লাইক শ্বেয়াৰ কৰিব, লগতে যিসকলে নতুনকৈ আহিছে আমাৰ চেনেলটোত অনুগ্ৰহ কৰি ছাবস্ক্রাইব কৰি দিব। যিসকলে ফেচবুকত চাই আছে ফেচবুক পেজটো এতিয়াও ফলো কৰা নাই অনুগ্ৰহ কৰি ফলো কৰি দিব। পুনৰবাৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে বাই বাই, টেক কেয়াৰ।